হেল্ল' গুড ইভিনিং তোমালোকৰ বহুতখিনি কমেণ্টৰ এনচাৰ প্লাছ তোমালোকৰ যিখিনি ডকুমেণ্টছ লাগিব তোমালোকৰ এডমিশ্যনৰ কাৰণে তোমালোকৰ ষ্টাৰ্টিং হৈ গৈছে 16 টু নহয় 11 টু 17 তোমালোকৰ 11 টু গ'ল বাৰু এতিয়া 12 টু 17 বুলি ধৰি লোৱা এডমিশ্যন হৈ আছে তোমালোকৰ বৰ্তমান চলি আছে তোমালোকৰ এডমিশ্যনত কি ডকুমেণ্টছ লাগিব মই এডমিশ্যন ডকুমেণ্টছখিনি দি আছোঁ আৰু তোমালোকৰ কমেণ্টৰ এনচাৰ দিয়ে এইটো ভিডিঅ' তোমালোক সকলো মানে সম্পূৰ্ণকৈ চাবা এভৰিথিং তোমালোকে যি সুধিছা বৰ্তমানলৈকে এনচাৰ পাই যাবা ঠিক আছে তোমালোকৰ প্ৰথম কোৱেশ্যনটো যে তোমালোকৰ কি আছে মানে এলটমেণ্ট শ্বীটখন ডাউনলোড হোৱা নাই অ'কে এডমিশ্যন শ্লিপখন ডাউনলোড হোৱা নাই সেই এটা কাম কৰিবা তোমালোকে কম্পিউটাৰ ট্ৰাই কৰি চোৱা নহ'লে তোমালোকৰ কম্পিউটাৰ দোকানত যাবা প্ৰিণ্ট কৰিবলৈ এনেও তাত তোমালোকে প্ৰিণ্ট কৰি ল'বা অ'কে তাত তোমালোকৰ হৈ যাব মোবাইলত হোৱাৰ ফলত আশাটো কমি যায় তাত তোমালোকে কম্পিউটাৰ বা লেপটপত হৈ যাব তোমালোকৰ ডিটেইলছখিনি দি দিবা লগ ইন কৰি ডাউনলোড কৰি দিব আৰু প্ৰিণ্ট আউট উলিয়াই দিব কাম মানে হৈ গ'ল তাত ইমান চিন্তা কৰিব লগা নাই অ'কে ঠিক আছে আৰু বাকীখিনি কমেণ্টৰ এনচাৰ মই দি আছোঁ বাৰু তোমালোকক এটা এটাকৈ দি আছোঁ এতিয়া তোমালোকে এজন ভাইটিয়ে যে এডমিশ্যন লৈ আহিছে মই তোমালোকৰ ৰিচিপ্টটো দেখুৱাই আছোঁ আৰু ফিজটো তোমালোকক তাত মই তোমালোকক লাইভ প্ৰুফ হিচাপে তোমালোকক মই দেখুৱাই আছোঁ বৰ্তমান ঠিক আছে চ' ভাইটি এজনে এডমিশ্যন লৈছিল নলবাৰী পলিটেকনিকত এখন তেওঁৰ পে'মেণ্ট ৰিচিপ্ট হয় যদিও তোমাৰ এইটো 3,000 দেখিছা টোটেল কিন্তু 3,000 লোৱা নাই তেওঁৰ লগত তেওঁৰ ইনকাম চাৰ্টিফিকেট আছিল আৰু প্লাছ EWS আছিল সেইকাৰণে 4,300 লৈছে ঠিক আছে তোমালোকৰ যদি ইনকাম চাৰ্টিফিকেট আৰু প্লাছ EWS তোমালোকৰ নহয় বা EWS নহ'লে কথা নাই বাৰু তোমালোকৰ বেলেগ কাষ্ট হোৱাৰ পিছতো তোমালোকৰ হেৰি হৈ যাব এইটো কমি যাব 300 হৈ যাব নহ'লে তোমালোকৰ 700 দিব লাগিব ঠিক আছে এইখন এনেকুৱা তোমালোকৰ এখন ৰিচিপ্ট আহি যাব য'ত তোমালোকৰ সকলো মেনশ্যন থাকিব ঠিক আছে তোমালোকৰ প্ৰথমে এডমিশ্যন ল'বা যেতিয়া যাব তোমালোকৰ প্ৰিণ্ট আউট অফ এলটমেণ্ট শ্লিপ মই এইমাত্ৰ ক'লোঁ অলপ আগতে তোমালোকৰ শ্লিপখন তোমালোকে ডাউনলোড কৰি ল'বা অ'কে যদি তোমালোকৰ মোবাইলত পৰা নাই তেনেহ'লে তোমালোকৰ প্ৰিণ্ট আউট দোকানত এনেটো প্ৰিণ্ট কৰিব যাবাই তেতিয়া তোমালোকে এনেটো প্ৰিণ্ট আউট লাগিবই মোবাইলটো নহ'ব চাগে তো তোমালোকৰ প্ৰিণ্ট আউট তাত যায় তোমালোকৰ ডিটেইলছটো দি দিবা তেওঁলোকে লগ ইন কৰিব আৰু এইটো ডাউনলোড কৰি দিব অ'কে আজি এজন ভাইটিয়ে মোক সুধিছিল যোৱাৰ আগত তেওঁ তেনেকুৱাই কৰিছে ঠিক আছে আৰু ফ্ৰেছ প্ৰিণ্ট আউট অফ দ্য এপ্লিকেশ্যন ফৰ্ম তোমালোকৰ এখন এপ্লিকেশ্যন ফৰ্ম আছিল যিখন এপ্লিকেশ্যন তোমালোকে যেতিয়া ফৰ্ম ফিল আপ কৰিছিল তেতিয়া এখন পাইছিলা সেইখন তোমালোকৰ প্ৰিণ্ট আউট লাগিব ঠিক আছে অৰিজিনেল কপি অফ HLC এডমিট কাৰ্ডৰ অৰিজিনেল কপি ল'বা HLC মাৰ্কশ্বিট পাছ চাৰ্টিফিকেট আইডেণ্টিটি প্ৰুফ এণ্ড অল আদাৰ নেচেচাৰী ডকুমেণ্টছ এইখিনি লৈ ল'বা আৰু যাতে ৰিটাৰ্ণ আহিব লগা নহয় আকৌ ওৱান ছেট অফ ফটো কপি অফ HLC এডমিট কাৰ্ড HLC মাৰ্কশ্বিট HLC পাছ চাৰ্টিফিকেট আচ্ছা তোমালোকৰ এইটো মানে সেই ল'বা জেৰক্স কপি এটা লৈ ল'বা অ'কে অৰিজিনেল পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট PRC অফ আছাম PRC হয়তো ল'বা তোমালোকে দিয়া PRCটো ইম্পৰ্টেণ্ট হয় এতিয়া কিছুমান কৈছে যে PRC নোহোৱাকৈ মই গম নাপাওঁ হয়তো PRC নোহোৱাকৈ তোমালোকক নিদিয়ে চান্স বেছি তোমালোকে যদি আৰু বাই চান্স তোমালোকে এটা কাম কৰিব পাৰা PRC এপ্লাই কৰা ৰিচিপ্টটো লৈ যাব পাৰা সেইটো 50% মই তোমালোকক ক'ব নোৱাৰোঁ যে ল'ব বুলি কাৰণ এটা সেই দিছে ন গাইডলাইন দিছে যেতিয়া অৰিজিনেল পাৰ্মানেণ্ট আচ্ছা এইটো কৰোঁ বাৰু অৰিজিনেল এণ্ড ফটোকপিজ অফ কাষ্ট আচ্ছা তোমালোকৰ যদি মানে EWS হয় NCL হয় ইনকাম চাৰ্টিফিকেট এইবিলাক ল'বা তোমালোকৰ ইনকাম চাৰ্টিফিকেট আৰু যদি তোমাৰ EWS থাকে তোমালোকৰ 4,300 হৈ যাব নহ'লে 700 লাগিব অ'কে তোমালোকৰ তাৰপিছত কি ল'বা আছে 4 নম্বৰ অফ ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ ল'বা অৰিজিনেল কপি অফ আদাৰ হায়াৰ এডুকেশ্যন মাৰ্কশ্বিটটো লৈ ল'বা বাৰু কিন্তু HLCৰ হেৰিতে আহি যাব কিন্তু লৈ ল'বা আৰু কথা নাই ফটোকপিজ অফ আদাৰ ঠিক আছে আকৌ ল'ব দিছে ফটোকপি অফ আদাৰ হায়াৰ ছেকেণ্ডেৰী মাৰ্কশ্বিট এণ্ড চাৰ্টিফিকেট তোমালোকৰ যি ডকুমেণ্টছ ল'বা প্ৰত্যেকৰে এটা ফটোকপি লৈ ল'বা এটা দুটা ফটোকপি লৈ ল'বা তাৰমানে মিনিমাম চামাৰী হ'ল কথাটো এনেকুৱা যে তোমালোকৰ ডকুমেণ্টছখিনি ল'বা ইয়াত যি মেনশ্যন কৰিছে আৰু তোমালোকে 1 বা 2 কপি এটা তোমালোকৰ জেৰক্স কপি ঠিক আছে তেনেহ'লে তোমালোকৰ আৰু এটা বস্তু কৈ দিওঁ মই কিছুমানৰ এইটো বস্তু মানে এইখন যে আছে প্ৰিণ্ট অফ এলটমেণ্ট এইখন মানে কিছুমান মোবাইলত ডাউনলোড হোৱা নাই তোমালোকৰ কম্পিউটাৰ বা লেপটপত ট্ৰাই কৰিবা মানে নহ'লে তোমালোকৰ প্ৰিণ্ট আউট দোকানত যায় তোমালোকে উলিয়াই ল'বা অ'কে ঠিক আছে তোমালোকৰ হেৰি অহা নাই ছেকেণ্ড মেৰিট লিষ্ট চোৱা ছেকেণ্ড মেৰিট লিষ্টৰ কাৰণে অফিচিয়েল নটিছ এনেকৈ লিখা নাই যে ছেকেণ্ড মেৰিট লিষ্ট ইমান তাৰিখে পাব্লিছ হ'ব মই কিন্তু তোমালোকক ক'ব নোৱাৰোঁ যে ইমান তাৰিখে পাব্লিছ হ'ব মই মেবি ক'ব পাৰোঁ যে তোমালোকৰ ফাৰ্ষ্ট লিষ্টৰ এডমিশ্যন হোৱাৰ পিছত কিছুমান এডমিশ্যন নল'ব ৱেইটিং থাকিব কিবা কিবি থাকিব তেনেকৈ তোমালোকৰ পিছত এখন ছেকেণ্ড লিষ্ট ওলাব কিন্তু ডেটটো মেনশ্যন দিয়া নাই এতিয়ালৈ এতিয়া তোমালোকক মইতো মানে ভিউজনে কৈ দিব নোৱাৰোঁ যে ইমান তাৰিখে দি দিব বুলি অ'কে এইটো এনচাৰ তোমালোকৰ
অ'কে, বাকী তোমালোকৰ মই চাগে গোটেইখিনি এনচাৰ দিলোঁ তোমালোকৰ। আৰু তোমালোকে মেৰিট লিষ্ট সুধি আছা হা, তোমালোকৰ মেৰিট লিষ্ট চোৱা, মেৰিট লিষ্ট ডাইৰেক্ট তেনেকৈ PDF হিচাপে পাব্লিছ হোৱা নাই। মই তেনেকৈ পোৱা নাই যে তোমালোকৰ মেৰিট লিষ্ট পলিটেকনিক মেৰিট লিষ্ট এনেকুৱা হৈছে, যেনেকৈ আমাৰ সময়ত পৰ্টেলত হয় বা তেনেকৈ ডিগ্ৰীত হয়, তেনেকৈ মেৰিট লিষ্ট পাব্লিছ হোৱা নাই। তোমালোকৰ যেতিয়া লগ ইন কৰিবা তেতিয়া তোমালোকে মানে আহি যাব, মই দেখুৱাইছোঁ পৰৱৰ্তী আগৰ ভিডিঅ'বিলাকত। আৰু তোমালোকৰ ক'ত পাবা, তোমালোকৰ ইমেইল এটা আহি আছে, তোমালোকৰ যিটো ৰেজিষ্টাৰ ইমেইল দিছিলা সেই ইমেইলটো তোমালোকৰ মেইল আহিছে, চাবা তোমালোকৰ সেইটো। এই দুটাই মানে মই প্ৰচেছ পাইছোঁ আৰু, কিন্তু মই তেনেকৈ লিষ্ট পোৱা নাই। অ'কে, তোমালোকৰ এইটো এটা মানে কুৱেশ্যন আছিল বহুত আৰু, সেইকাৰণে মই এইটো কুৱেশ্যনৰ এনচাৰ দি দিলোঁ। ঠিক আছে, কিবা সুধিব লাগে থাকিলে ক'বা। চোৱা, মোক আৰু এটা মোৰ মনত পৰিছে, মোক কিছুমানে সুধিছে যে মই 75% পাইছোঁ, 70% পাইছোঁ, মই চিট পাম নে? কিছুমান কৈছে নাপাওঁ। চোৱা, তোমাক কোনো পাৰফেক্ট ক'ব নোৱাৰে যে তুমি চিট পাবাই, কেনেকৈ ক'ব পাৰিব, কোনো ক'ব নোৱাৰে। কিন্তু মেবি এটা মানে আন্দাজ এটা লগাব পাৰে আৰু, এটা আন্দাজা লগাই মানে কৈ দিয়ে আৰু যিমানে পাব বুলি, মানে পাৰ্চেণ্টেজ হিচাপত। কিন্তু ক'ব নোৱাৰে যে পাবই বুলি, তেনেকুৱা কথা বহুত কথা থাকে ইয়াত, মানে কাষ্ট থাকিব, মানে চিট খালী থাকিব লাগিব, সেই ব্ৰাঞ্চটো বহুত কথা থাকে, সেইকাৰণে কোনো ক'ব নোৱাৰে, কিন্তু এটা আন্দাজলৈকে ক'ব পাৰি আৰু। ঠিক আছে, 2 নম্বৰটো হ'ল আৰু কি কৈ আছে, আৰু এজনে কমেণ্ট কৰিছিল ব্ৰাঞ্চ আৰু কিবা এটা চেঞ্জ কৰিব বিচাৰিছিল। তোমাৰ সকলো পাৰিবা, মই ৰাতিপুৱা ভিডিঅ'ত দেখুৱাই দিছোঁ। ঠিক আছে, ভিডিঅ'টো বহুত লং হৈ যাব আৰু মই এইখিনিতে আৰু, তোমালোকে কিবা যদি ৰৈ যায় তোমালোকে ক'বা, কিন্তু তোমাক ভিডিঅ'বিলাক প্ৰথমে চোৱা, তাৰপিছত যদি কিবা নোৱাৰে তেতিয়া ক'বা। থেংক ইউ।